খবৰ আপোনালোকৰ আশা কৰিছো আপোনালোক সকলো ভালে আছে আমাৰ অন্য টিপলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো বিহুৰ প্ৰিপেৰেচন কেনেকুৱা আপোনালোকৰ আমাৰো চলি আছে অলপ অলপকৈ আৰু মই এতিয়া খাবলৈ কি লৈছোঁ জানে একদম বিহু জলপান লৈ লৈছোঁ এইয়া চাওক দৈ মিঠৈ চিৰা সেয়া লৈ লৈছো আৰু খাই লওঁ আজি ৰাতিপুৱাই এফালে যাব লগা হ'ল কলৈ গলো সেইখিনি আপোনালোকে চাই লওকচোন তাৰপিছত মই খাই লওঁ খাই পেলাই মই বিহুৰ কাৰণে কি প্ৰিপেৰেচন কৰিছোঁ আপোনালোকক দেখুৱাম তথাপিতো মানে মই কৈ দিছোঁ আজিৰ দিনটো মানে পিঠায়ে বনাম কিয় আজি উৰুকাৰ সেইকাৰণে পিঠা একো বনোৱাই নাই বিহুৰ কাৰণে বুলি সেইকাৰণে আজিৰ দিনটোৱে লৈ লৈছোঁ যোৱাকালিলৈকেতো চাফাইয়ে কৰিলোঁ আৰু আছিল অলপ অলপ চাফাই বুলি ক'লে গোটেইখিনি মানে একেবাৰে ভালদৰে কৰাটো সম্ভৱেই নহয় সেইকাৰণে বোলো নাই যিখিনি আছে থাকক আৰু এতিয়া আজি এটা দিনেই পাইছোঁ কাইলৈ হ'ল বিহু আজি পিঠায়ে বনাব লাগিব অলপ অলপকৈ বনাওঁ বুলি ভাবিছোঁ পিঠা আৰু আপোনালোককো মাজে মাজে দেখুৱাই থাকিম কিনো পিঠা বনাওঁ আৰু অকণমান প্ৰিপেৰেশ্যন কৰিও থৈ দিছোঁ মই প্ৰথমে খাই লওঁ আপোনালোকে চাওকচোন ৰাতিপুৱা ক'লেই গৈছিলোঁ ফ্ৰেণ্ডছ ৰাতিপুৱা এয়া আঠটামান বাজিবই হৈছে ওলাই কৰি ৰেডি হৈছোঁ আৰু এইফালে মৰমো ওলাই কৰি ৰেডি এইটো সি একদম বিহু গেট আপত ওলাইছে কিয় জানানে কিয় কৈ দিয়াচোন বিহু ফাংচন সিহঁতৰ প্ৰত্যেক বছৰে মানে বিহুত পাতে ফাংচন আজিও ফাংচন আঠটা বজাত গৈ পাবগৈ লাগিব তাৰপিছত থাকিল আপোনালোক সকলোলৈকে হিয়া ভৰা ওলগ ফ্ৰেণ্ডছ আপোনালোকে নিশ্চয় গম পাইছে এই ভিডিঅ'টো উৰুকা দিনাখনেৰে হয় মোৰ এডিট কৰা বহুত দেৰি হৈ গৈছে আৰু আপলোড এয়া আজিহে দিব পাৰিছোঁ মৰম আহি পেলাই স্কুল আহি পাই গ'লহি আৰু সিহঁতৰ ক্লাছ ৰুমটো যে মই দেখাই নাছিলোঁ ওপৰত আজিৰ ফাৰ্ষ্ট টাইম দেখিছোঁ ইমান ভাল লাগিছে নহয় স্কুলত সকলোকে এই বিহুৰ সাজযোৰত দেখা পাই পেলাই বৰ ভাল লাগিছে অকণি অকণি ছোৱালীকেইজনীক দেখি ইমান ভাল লাগিছে নহয় বিহুৰ সাজযোৰত আৰু সকলোৱে লগত পেৰেণ্টছ আহিছে অঁ সঁচা এনেকুৱা এটা পৰিৱেশ খুব ভাল লাগে এই বিহুৰ দিনাখন আৰু মিছসকলেও এয়া সাজি কাচি আহিছে মুগাৰ সাজযোৰৰ সৈতে আৰু স্কুলখনত মানে ল'ৰা ছোৱালীয়ে ভৰি পৰিছে ভাল লাগিছে দেখি সোমালোঁ মাছ চালোঁ আৰু স্কুলত মানে প্ৰগ্ৰেম দেৰি হ'ব বুলি ক'লে যে সেইকাৰণে গুচি আহিলোঁ আৰু এইফালে উৰুকাই আমাৰ চাউল তিয়াই থৈয়ে এয়া টুকি থৈয়ে গৈছোঁ নাৰিকল ফালি থৈয়ে গৈছিলোঁ বৰা চাউল আছে আঢ়ৈ চাউল আছে এইখিনি খুন্দিব লাগিব আৰু এয়া খুন্দিয়ে আছোঁ মই বৰা চাউলখিনি প্ৰথমে খুন্দি লৈছোঁ আৰু এইফালে নহয় ভাতৰ চাউলো খুন্দিলোঁ মানে আঢ়ৈ চাউল খুন্দি পেলাই বৰপিঠা বনাবৰ কাৰণে তিয়াই ৰাখিছোঁ মিঠৈ দি পেলাই নাৰিকলৰ ৰুকি থৈ দিছোঁ নাৰিকলৰ লাডু বনাম এইফালে মই পিঠা বনোৱাত লাগেই গৈছোঁ নহয় প্ৰথমে ঘিলাপিঠাকেইটাকে বনাই লওঁ বুলি ভাবি বনাই আছোঁ আৰু এয়া চাওকচোন ৰেডি হৈ গৈছে ঘিলাপিঠাকেইটা নমাইয়ে মই তেল পিঠা বনাইছোঁ তেলপিঠা যিহেতু এটা এটাকৈ বনাব লাগে আৰু এইয়া তেল পিঠাও গোটেইখিনি বনাই মোৰ হৈ গ'ল আৰু এতিয়া মই লাগিছোঁ নাৰিকলৰ লাডু বনোৱাত ওলাই যাওঁ বজাৰ দুটামান আছে তাকে কৰিবৰ কাৰণে মৰমে চাইকেল চলাই আছে কি কৰোঁ জানো তাক লৈ জানে থৈ যাওঁ বেছি বজাৰ নাই বেগিতে আহিমগৈ তাকে সময়ো হৈছে পাঁচটামানেই বাজিব এতিয়া ঘৰৰ পৰা আহোঁতে আহোঁতে দেৰিয়ে হৈ গ'ল অলপ পিছত আন্ধাৰে হ'বহি আৰু ইমান ভিৰ আজি উৰুকা যে আহি পেলাই ঘৰ সোমাইছোঁ যোৱা দেৰি অহা দেৰি গৈছিলোঁ কেইটাত পাঁচটামান বাজি গ'ল আৰু এতিয়া সোমাইছোঁ সাতটা বজাত আৰু এনেকুৱা ভিৰ আপোনালোকক কি ক'ম আজি উৰুকা যে বহুত ভিৰ হৈছে মানে আজি আৰু বস্তুটোতো মই ল'ব লগা আছিলে নগ'লেও নহয় মোৰ আছিলে যাবলৈ অকণো মন নাছিলে কিন্তু কি ক'ম উপায় নাই যাবই লাগিব মানে এনেকুৱা ভাগৰ লাগিছে পিঠা বনাই বনাই আৰু আছেই বনাবলৈ অথনি কি কি বনালোঁ আপোনালোকক দেখুৱালোঁৱেই আৰু আছে দুবিধমান বনাবলৈ ভাগৰহে লাগিছে বহুত আৰু এইফালে এয়া দেখিছেনে শ্বপিং মাহঁতৰ ঘৰৰ কাৰণে কি শ্বপিং কৰিলো আপোনালোকক দেখাম বুলি কৈছিলো যে তাকে পটককৈ দেখুৱাই লওঁ ৰ'ব নহ'লে থাকি যাবগৈ আকৌ মই পাহৰি থাকি মই দেখুৱাই গৈছোঁ ৰ'ব এইটো পঞ্চীৰ কাৰণে এটা ফ্ৰক এইটো জুবলিৰ এইযোৰ কাপোৰ এইযোৰ হৈছে মাইনুৰ এইযোৰ হৈছে মাৰ কাৰণে মায়ে মানে লাইট কালাৰ খুব ভাল পায় সেইটো কাৰণে মাৰ কাৰণে লাইট কালাৰেই ল'লোঁ মই আইতাৰ কাৰণে ললোঁ এখন এইখন চাদৰ জেন্টছ পাৰ্টি দেই জেন্স পাৰ্টি কাপোৰ দেখুৱাইছোঁ এইটো আমাৰ টিকলা জোনাকৰ কাৰণে স্পৰ্টিং পেণ্ট মই কালাৰটো আকৌ খুব ভাল পাইছোঁ তাৰ স্পৰ্টিংটোৰ নেক্সট সৰু ভাইটি মোৰ ৰুণ ভাইটি ৰুণ ভাইটিৰ কাৰণে এইটো তাৰ পাছত জোন ভাইটিৰ কাৰণে এইটো আৰু নেক্সট দেউতাৰ কাৰণে এইটো এইখিনিয়ে কাপোৰ ফ্ৰেণ্ডছ পতাপট দেখুৱালোঁ আপোনালোকক কিয় জানেনে মই যে আকৌ পিঠা বনাবলৈ আছে সেইকাৰণে বেগে বেগে দেখুৱাই দিছোঁ কাপোৰখিনি আকৌ এইখিনি ভৰাব লাগিব ঠিকে থাকে তাৰপিছত পিঠা বনাওঁ গধূলি সাত বাজি গ'ল ৰাতি কেইটা বজাত আজি পিঠা বনাওঁতে বনাওঁতে ঠিক নাই ইপিনে বিহু কাইলৈ আকৌ সোনকালে উঠিব লাগিব বাৰু আৰু অকণমান মই দেখুৱাম ৰ'ব অকণ অকণ আৰু অকণ অকণ আৰু দেখুৱাম কি পিঠা বনাম সেইখিনি দেখুৱাই পেলাই ভিডিঅ'টো মানে সামৰি দিম আৰু এই ভিডিঅ'সমূহ মই কেতিয়া আপলোড দিওঁ ফ্ৰেণ্ডছ ঠিক নাই কিন্তু দেই মই ইয়াৰ আগৰো মোৰ দুটামান আছে মানে নোৱাৰোঁ এইকেইদিন মানে একেবাৰে সময় পোৱা নাই এই বিহু বিহু বুলি শ্বপিং কৰিবলৈ যোৱা তাকে মানে বেয়াও লাগিছে মানে কাইলৈতো বিহু কাইলৈ এডিট কৰিবলৈ কোনো চান্সেই নাই কোনো কোনো পধ্যই নোৱাৰোঁ মই মানে বিহুৰ পাছতহে মানে এইখিনি মই এটাতেকৈ দিব পাৰিম আৰু উপায় নাইকিয়া ইটো নক'লেও নহয় সিটো নকৰিলেও নহয় মানে অকলশৰীয়া মানুহ চবফালে মানে কি ক'ম তাকে ৰ'ব মই বেগে বেগে আধৰুৱা কামখিনি কৰি লওঁ মানে পিঠা বনাওঁ নিমকি বনাম এতিয়া মিঠি পাত দি পেলাই অঁ আজি মানে ফাৰ্ষ্ট টাইম তিলপিঠা বনালোঁ ভাঙি গ'ল মনটোৱে বেয়া লাগি গৈছে জানেনে এইফালে এয়া জোনবাই পিঠা বনাই আছোঁ আৰু নিমকিখিনিও এয়া ভাজি হৈ গ'ল এতিয়া বনালোঁ ঠিকেই এইখিনিয়ে আকৌ ভালদৰে থ'ব লাগিব নহয় নহ'লে মাখি চাখি পৰিব পাৰে সেইকাৰণে মই এটা এটাকৈ গোটেই পিঠাখিনি ভৰাই আছোঁ এইখিনি যেনিবা ভৰাই হৈ গ'ল এইটো টেমত আৰু নিমকিখিনি আৰু বেলেগ এইখিনি পিঠাও ভৰাব লাগিব কাৰণে টেমাটো মচি পেলাই ঠিক ঠাক কৰি আছোঁ আপোনালোকক আজি গোটেই দিনটো মই পিঠা দেখুৱালোঁ মৰমৰ ফাংচনো মানে কি দেখুৱাব নোৱাৰিলোঁ দেৰি হ'বৰ কাৰণে গুচি আহিলোঁ আৰু মাহঁতৰ ঘৰৰ কাৰণে কি কি শ্বপিং কৰিলোঁ সেইখিনি দেখুৱালোঁ কেনেকুৱা পালে জনাব লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব দিব আমাৰ চেনেলটো পুনৰ লগ পাম বাই বাই